নমস্কাৰ বন্ধুসকল, বৈজ্ঞানিক কথাবাৰ্তাৰ আজিৰ এই খণ্ডলৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকলৈ আকৌ কিছুমান অতি সুন্দৰ সুন্দৰ টেক নিউজ লৈ আহিবলৈ চেষ্টা কৰিছোঁ। তেনেহ'লে আহক ভিডিঅ'টোলৈ আগবাঢ়ো। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছাম ট্ৰিটচেণ্ট এফেল। প্ৰথমতে আমি ক'বলৈ ওলাইছোঁ ইউটিউব আৰু ফেচবুকৰ বিষয়ে। যেতিয়া ফেচবুকৰ ডাটা লিক হৈছিল তেতিয়াৰ পৰা ফেচবুকৰ ইউজাৰৰ সংখ্যা কিছুমাত্ৰা কমি আহিবলৈ ধৰিছিল আৰু এতিয়া US এই ফেচবুকৰ সংখ্যা অতি নিম্নমানৰ পাইছেগৈ। আগতে US অতি জনপ্ৰিয় ছাইট প্ৰথমতে আছিল গুগল আৰু দ্বিতীয়তে আছিল ফেচবুক। কিন্তু এতিয়া এই ফেচবুকক US শ্বেয়াৰ পেলাই দ্বিতীয় স্থান পাবলৈ সক্ষম হৈছে ইউটিউব। আৰু এয়াই আছিল এটা নতুন লেটেষ্ট আপডেট। এইবাৰ আমি ক'বলৈ ওলাইছোঁ এণ্ড্ৰইড পাইৰ বিষয়ে। আপোনালোকে এণ্ড্ৰইডৰ বিভিন্ন ভাৰ্চন ইতিমধ্যে দেখিবলৈ পাই আহিছে, ললিপপ হওক বা নগদ হওক বা অৰিঅ হওক। এইবাৰ এণ্ড্ৰইডে নতুনকৈ লঞ্চ কৰিছে এণ্ড্ৰইড 9.0, যাক এণ্ড্ৰইড প্ৰাই বুলিও জনা যায়। এতিয়াৰ পৰা যিবিলাক নতুন নতুন মোবাইল মেনুফেকচাৰ হ'ব, এই সমগ্ৰ মোবাইলতে আমি এই নতুন অপাৰেটিং ছিষ্টেম দেখিবলৈ সক্ষম হ'ম। এইবাৰ আমি ক'বলৈ ওলাইছোঁ অতি জনপ্ৰিয় এপ হোৱাটছএপৰ বিষয়ে। কিছুমান এক্সপাৰ্টে এটা তথ্য লাভ কৰিছে যে হোৱাটছএপত কিছুমান হেকাৰে আমি যিবিলাক মেছেজ আমাৰ ফ্ৰেণ্ডবিলাকলৈ ছেণ্ড কৰোঁ, ঠিক আমি ছেণ্ড কৰাৰ সেই মুহূৰ্ততে সেই ৰিচিভাৰজনে মেছেজটো ৰিচিভ কৰাৰ আগতেই সেই মেছেজটো মডিফাই কৰি তেওঁলৈ পঠাব পাৰে আৰু এই এচাম হেকাৰে ইয়াক কৰিবলৈ সক্ষম হৈছে। আৰু এক্সপাৰ্টসকলে কৈছে যে এই কাৰ্যটো সাধাৰণ মানুহক টাৰ্গেট কৰি লোৱা হোৱা নাই, কেৱল কিছুমান ডাঙৰ ডাঙৰ গ্ৰুপত এই ছিষ্টেমটো দেখিবলৈ পোৱা গৈছিল। কিন্তু হোৱাটছএপে নিশ্চয় অতি কম দিনৰ ভিতৰতে এই সমস্যাৰ সমাধান উলিয়াবলৈ সক্ষম হ'ব। আৰু এয়াই আছিল হোৱাটছএপ ছিকিউৰিটিৰ তৰফৰ পৰা ওলোৱা এটা আপডেট। এইবাৰ আমি ক'বলৈ ওলাইছোঁ মোবাইলৰ প্ৰচেছাৰ স্নেপড্ৰেগনৰ। প্ৰায়বিলাক মোবাইলতে যিবিলাক প্ৰচেছাৰ লাগি থাকে, এতিয়া নতুনকৈ তেওঁলোকে এটা প্ৰচেছাৰ আমালৈ লৈ আহিছে যাক স্নেপড্ৰেগন 670 বুলি কোৱা হয়। আৰু ডেভেলপাৰে কৈছে যে এই প্ৰচেছাৰটো যেতিয়া আমাৰ মোবাইলত নতুনকৈ আহিব, আমি আৰু অত্যাধিক ভালভাৱে বা অতি ফাষ্টভাৱে সেই মোবাইলসমূহ চলাবলৈ সক্ষম হ'ম। আৰু এই প্ৰচেছাৰৰ সহায়ত AI টেকন'লজিয়ে অতি সুন্দৰভাৱে মোবাইলত কাম কৰিব পাৰিব। আৰু এয়াই আছিল মোবাইলৰ ফালৰ পৰা ওলোৱা এটা আপডেট। এইবাৰ ক'বলৈ ওলাইছোঁ হোৱাটছএপৰে আন এটা নিউজৰ বিষয়ে। কিছুদিন পূৰ্বৰ পৰাই এটা কথা শুনিব পাৰি আছিলোঁ যে হোৱাটছএপত কেৱল 5x ইউজাৰ চেণ্ট এটা ছিষ্টেম লঞ্চ কৰিব বুলি। ইতিমধ্যে হোৱাটছএপে অফিচিয়েলি এই ছিষ্টেমটো আমাৰ মাজলৈ লৈ আহিছে। ইয়াৰ সহায়ত আপুনি এতিয়া এটা মেছেজ কেৱল 5x চেণ্ড কৰিব পাৰিব, বা একেবাৰে আপুনি এটা মেছেজ 5x বা তাতোকৈ বেছি চেণ্ড কৰিব নোৱাৰিব। যিবিলাক আমাৰ উৰাবাতৰি চলি আছিল এইবিলাক ৰোধ কৰাৰ বাবে এই নতুন ফিচাৰ্ছটো হোৱাটছএপে লৈ আহিছে। কিন্তু ইয়াত এটা সৰু বিসংগতি দেখা গৈছে। যদি আপুনি এটা মেছেজ এবাৰত 5 ব্যক্তিলৈ চেণ্ড কৰে আৰু 6 ব্যক্তিজনলৈ আপুনি চেণ্ড কৰিব নোৱাৰিব, কিন্তু সেই মেছেজটোৱে যদি আকৌ 2 বা 3 পিছত চেণ্ড কৰিব খোজে তেতিয়াহ'লে আকৌ আপুনি সেই 5 ব্যক্তিকে সেই মেছেজটো চেণ্ড কৰিব পাৰিব। এনেকৈ আপুনি সেই মেছেজটোৱে 5 বহুতলৈ চেণ্ড কৰিব পাৰিব। হয়তো ইয়াৰ ওপৰতো হোৱাটছএপে এক বিকল্প ব্যৱস্থা লৈ আহিব, কাৰণ যদি এনেকৈ আকৌ 5x সেই মেছেজটো পঠাব পাৰি তেনেহ'লে উৰা বাতৰি ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ সফল নহ'ব। তাৰ আমি ক'বলৈ ওলাইছোঁ হোৱাটছএপৰে আন এটা ফিচাৰ্ছৰ বিষয়ে। হোৱাটছএপত ৰেলৱে হেল্পলাইন নাম্বাৰ এটাত যদি আপুনি কেতিয়াবা মেছেজ কৰে তেতিয়া ৰেল সম্বন্ধীয় যিকোনো তথ্য বা আপুনি যদি কিবা অভিযোগ দাখিল কৰিব বিচাৰে তেনেহ'লে সেই নাম্বাৰটোত আপুনি অভিযোগ দাখিল কৰিব পাৰে। কিন্তু ফ্ৰেণ্ডশ্বিপ ডে'ৰ দিনা বহুতো মেছেজ আমাৰ গ্ৰাহকসকলে এই নাম্বাৰটোলৈ পঠাইছিল, যাৰ ফলত নেকি কিছুমান ছিষ্টেমৰ খেলি মেলি হোৱা দেখা গৈছিল। কিন্তু নাম্বাৰটো মেছেজ কৰিবলৈ বা শুভেচ্ছা বাৰ্তা পঠাবলৈ তৈয়াৰ কৰা হোৱা নাছিল। আপুনি যদি ৰেলৱে কিবা হেল্প সংক্ৰান্তীয় সমস্যাত পৰিছে বা আপুনি যদি ৰেলৱেৰ বিষয়ে কিবা তথ্য জানিব লাগে তেনেহ'লে সেই তথ্য জানিবলৈহে এই নাম্বাৰটো ডেভেলপ কৰা গৈছিল। গতিকে আপোনালোককো অনুৰোধ কৰোঁ যে ভৱিষ্যতে এনেকুৱা হেল্পলাইন নাম্বাৰ যাতে কেতিয়াও এনেকুৱা শুভেচ্ছা বাণী প্ৰদান নকৰে। কিন্তু ব্লু হোৱেল গেমৰ বিষয়ে নিশ্চয় মনত আছে। কিছুদিন পূৰ্বে এই গেমটোৱে বিভিন্ন লোকৰ প্ৰাণ কাঢ়ি লৈ গৈছিল। ইয়াৰ ফলত বহুতো উঠি অহা ল'ৰা মৃত্যুৰ মুখত পৰিছিলগৈ। কিন্তু এতিয়া ঠিক
সেই ব্লু হুৱেল গেমৰ নিচিনাই এখন নতুনকৈ গেম হোৱাটছএপে হোৱাটছএপে ভাইৰেল হ'বলৈ ধৰিছে, যাক আমি মমো চেলেঞ্জ গেম বুলি জানো। যদি আপোনাৰো কোনোবা বন্ধু বা আপোনালৈ এনেকুৱা হোৱাটছএপত এই মমো চেলেঞ্জ গেমৰ বিষয়ে কিবা লিংক আহিছে, আপুনি সেই লিংকবোৰ ইগনোৰ কৰক বা আপুনি ওচৰৰ পুলিচ থানাত কমপ্লেইন কৰক। কাৰণ এই মমো চেলেঞ্জ গেমৰ ফলত এতিয়ালৈ এজন মানুহৰ প্ৰাণ হানি হৈছে। আৰু আপুনিও সতৰ্ক থাকক, আপোনাৰ ওচৰৰজনকো সতৰ্ক কৰক, যাতে এনেকুৱা বেয়া গেমৰ প্ৰভাৱত কেতিয়াও নপৰে। এবাৰ আমি ক'বলৈ ওলাইছোঁ অপো F9 প্ৰ'ৰ বিষয়ে। এই মোবাইলটো অহা 21 আগষ্টত আমাৰ ভাৰতীয় বজাৰত মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। যদি আপুনি এই F9 প্ৰ'টো কিনিব বিচাৰে তেনেহ'লে 21 আগষ্টলৈ অপেক্ষা কৰক আৰু আমাৰ সকলোবোৰ শ্বপিং ছাইটতে আপুনি এই মোবাইলটো লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াত আপুনি অতি উচ্চমানৰ এক কেমেৰা লাভ কৰিবলৈ সক্ষম হ'ব আৰু এয়াই আছিল অপ'ৰ ফালৰ পৰা অহা এটা আপডেট। এইবাৰ আমি ক'বলৈ ওলাইছোঁ ভোডাফোনে নতুনকৈ লৈ অহা দুখন ভাউচাৰৰ বিষয়ে, 549 আৰু 799। এই 549ৰ সহায়ত আপুনি ডেইলি 3.5 GB ডাটা লাভ কৰিবলৈ সক্ষম হ'ব 28 দিনলৈ, আৰু ইয়াৰ সহায়ত আপুনি আনলিমিটেড কল প্লাছ 100 SMS পাৰ ডে কৰিব পাৰিব। আৰু দ্বিতীয়তে আপুনি যিখন 799 পেক লাভ কৰিব তাত আপুনি 4.5 GB ডেইলি ডাটা প্লাছ আনলিমিটেড কলিং আৰু 100 SMS পাৰ ডে কৰিব পাৰিব। যদি আপোনাৰ ঠাইত এতিয়াও জিঅ' নেটৱৰ্ক নাই বা যদি আপুনি এতিয়ালৈ জিঅ' নেটৱৰ্ক ব্যৱহাৰ কৰা নাই, আপুনি এই দুখন পেক ব্যৱহাৰ কৰি আনলিমিটেড ইণ্টাৰনেটৰ মজা ল'ব পাৰে। তেনেহ'লে বন্ধুসকল, এয়াই আছিল আজিৰ দিনটো ট্ৰেক নিউজ। যদি ভাল লাগিছে এই ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ আমি সদায় আপোনালোকলৈ এনেকুৱা টেকন'লজি ৰিলেটেড ভিডিঅ' লৈ আহিবলৈ চেষ্টা কৰিম। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ। ধন্যবাদ। জয় আই অসম।